হ্যালো গাইস, আসসালামু আলাইকুম। কি খবর? আশা করব আপনার ভালে আছে, ময়ও ভালে আছো। আসফিয়াল ইসলামনে সকলকে স্বাগতম জানাইছো। এ আমার ভোগালী বিহুর মেলা হয় সরু সুরা, আর এ আপনার দেখাবলে ভিডিওটো আগবাইছো। মোর বেটিজনী ওচৰতে হয়, একদম মানে ৰাস্তা দিয়ে পৰা আহি পৰা গৈ পথাৰত হৈছে, মানে যাব লাগে। আমি গোটেইজনী গৈছোঁ, বাই বাইহু ছোৱালীজনী, শাহুমা, আমি চব একেলগে গৈছোঁ। সৰু ভিডিঅ' কৰিলোঁ, বৰ বেছি কৰিবলৈও বেয়া লাগে। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আমি গোটেইজনী যি পাৰো দেখাম আৰু। একদম সৰু সুৰা মেলা হয়, মানে এনেই কাপোৰ চাপোৰ তেনেকুৱা ল'বলগীয়া নহয় আৰু। আমি তেনেকৈ কাপোৰ কিনি নল'লোঁ, আমি ভিতৰৰ পাকঘৰৰ বস্তু লোৱা লিখিয়া হয় আৰু। এনেই যাওঁ আৰু ফুৰ্তি, কিনো ওলাইছে কিনো ওলাইছে চাবলৈ, যদি পচন্দ হয় লৈ লওঁ। এনেই পথাৰতে মেলা হয়, চাওকচোন এইবোৰ দূৰৰ পৰা দেখি দিছোঁ। এয়া সৰু ল'ৰা ছোৱালীবোৰে বহুত ফূৰ্তি পায়, সেইখনেই বেছি বস্তু ওলায়, খেলা বস্তু। এইবোৰ কাপোৰ কানি ওলমাই থৈছে আৰু। আমাৰ বিশেষকৈ ঘৰৰ ওচৰত বাগানখন আছে, মানে বাগানৰ মানুহখিনিৰ কাৰণেও সুবিধা হয় যিটি নিবলৈ। আৰু এইবোৰ মিঠাই চিঠাই ওলাইছে, বুনিয়া ভুজিয়া, এইবোৰ চেণ্ডেল, 50 টকীয়া চেণ্ডেল, এইবোৰ স্কুল বেগ, যি লাগে আৰু আপুনি লওঁ বুলি ক'লে ল'ব পাৰিব। লোৱাই লৈছে, আমিও লৈছোঁ, কিন্তু আমি কাপোৰ কানি লোৱা নাই আৰু। মই বিশেষকৈ গ'লে ফুল লোৱা হয় বা প্ৰাইভেটেই লোৱা হয় ভিতৰৰ বস্তু পাকঘৰ। বাইহঁতে চাই আছে, মোৰ মাজতে চাইছোঁ। সৰু বুলি ক'লে মানে চব সময় দিগদাৰ হয়, মানুহ বহুত ভিৰ হৈছিলে। মই যোন সময় ভিডিঅ' কৰিছিলোঁ অলপ মানুহটো কমিছিলে, হ'লেও আছে আৰু, মানুহ বহুত ভিৰ হৈছিলে। মোবাইলটো চব চিনাকি মানুহ উলিয়াবলৈ অকণমান লাজ লাগে, ঘৰৰ ওচৰ মিলাই নি। বেলেগত গ'লে ভিডিঅ' কৰিবলৈ মন যায়, কিন্তু ঘৰৰ ওচৰত হ'লে অকণমান প্ৰব্লেমো হয়। এয়া মই বৈ কৈছে, তোকো উলিয়াই দিওঁ দে অকণমান, এয়া মোকো উলিয়াই দিছে, এয়া ভতিজীজনী। এয়া যি পাৰোঁ দেখাইছোঁ আৰু। বেলুন চেলুন চব ওলাইছে আৰু, যি লাগে আৰু। কিন্তু আমাৰ ঘৰতকৈ আগত 2 কিলোমিটাৰমান আগত বহুত ডাঙৰ তাত মেলা হয়। ইয়াত প্ৰথম দিনাখন হয় মাঘৰ বিহু, পিছদিনাখনৰ দুদিন হয় মানে, তাত হয় আনন্দ মেলালৈকে হয়। ঘূৰি আহোঁতে অকণমান সৰু সুৰা ভিডিঅ' কৰিছিলে, আন্ধাৰ হ'বলৈ হৈছিলে আৰু। এনেই চিনে পথাৰে পথাৰে আহি আছোঁ। মোকো চাইছোঁ আৰু কেমেৰাটো আগতে। ন বাই বাই, এতিয়া মেলা পা কৈ দে, মেলা শেষ বুলি কৈ দে, শ্বপিং হৈ গ'ল বহুত বুলি কৈ দে, ডাঙৰ শ্বপিং কৰিবলগীয়া নাই বাৰু, তেনেকুৱা সৰু সুৰা শ্বপিঙে আৰু। আজিলৈ ৰাখোঁ দেই, বাই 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 বাই। এয়া কি কি বস্তু ল'লোঁ আপোনালোকক মই দেখাইছোঁ সৰু সুৰা দেই। এয়া গানফুলি দুযোৰ, কি কি বস্তু লোৱা হ'ল আৰু। আৰু আছিলে বস্তু, ভতিজীৰ কাৰণে লৈছিলোঁ,
ভিডিও দেখা নহ'লে আৰু দি দিলোঁ আৰু মেলা পাই কিনে মেলাতে দি দিলোঁ আৰু মোৰ ওচৰত যি যি আছে মই সেয়া দেখাইছোঁ। এয়া ফুলৰ টাব ল'লোঁ, এইটোতো মই লওঁৱে আৰু দেখিলে হয় ফুলৰ টাব। সৰু টিকিলোঁ আঙুঠি এটা ল'লোঁ মৰম লাগিলে কাৰণে, এতিয়া আমাৰ ভাগিনজনী হয় আৰু তাই আৰু আছে বস্তু। এয়া আৰু ইমানখিনিয়ে, আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম, বাই বাই।